নমস্কাৰ, মই সঞ্জীৱ লাহন। আজিৰ দিনটো দেখা পোৱা গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই তেখেতৰ যি ছাত্ৰ জীৱনৰ তথা প্ৰাথমিক পৰ্যায়ৰ পৰা মাধ্যমিক উচ্চতৰ মাধ্যমিক সেই স্তৰত যিসকল শিক্ষক পাইছিলে বা শিক্ষয়িত্ৰী পাইছিলে তেওঁলোকৰ ঘৰে ঘৰে গৈ লৈ গুৰু প্ৰণাম যি অভিযান আৰম্ভ কৰিছে কংগ্ৰেছে সেই গুৰু প্ৰণাম কৰিবলৈ উপস্থিত হৈছে এই লখিমপুৰত। আৰু লখিমপুৰৰ বৰ্তমান মই ভূপেন বৰাৰ স্বগৃহৰ কাষতে থকা খকনবৰীত বৰ্তমান উপস্থিত আছোঁ আৰু খকনবৰীত বদন বৰা প্ৰাক্তন শিক্ষক তথা সেই সময়ৰ ভূপেন বৰাৰ শিক্ষক বদন বৰাৰ কাষত আহি উপস্থিত হৈছে ভূপেন কুমাৰ বৰা। আৰু ইয়াৰ লগতে কেৱল বদন বৰাই নহয়, বহুকেইজন শিক্ষকক আচলতে আজিৰ দিনটোত এই মুহূৰ্তত শিক্ষক দিৱসৰ দিনটোত গুৰু প্ৰণাম যি তেওঁলোকৰ পৰম্পৰা আৰম্ভ কৰিছে সেই গুৰু প্ৰণাম কৰি আছে। মই দেখুৱাই আছোঁ বৰ্তমান মই খকনবৰীত উপস্থিত আছোঁ আৰু ইয়াতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই তেখেতৰ গুৰু তথা শিক্ষাগুৰু প্ৰাথমিক পৰ্যায়তে পোৱা শিক্ষাগুৰু বদন বৰাক ইতিমধ্যে সন্মান জনালে, তাৰপিছতে আমি কথা পতাৰ যত্ন কৰিম। যিহেতু এইটো এটা আচলতে ক'বলৈ গ'লে ডাঙৰ কথা যে বহুতে পৰ্যায়ক্ৰমে যেতিয়া নেকি ছাত্ৰ জীৱন এৰে তেতিয়া শিক্ষাগুৰুসকলকো পাহৰি যায় বিভিন্ন ক্ষেত্ৰত। এই মুহূৰ্তত যদিও বা বিষয়টো ৰাজনৈতিক প্ৰেক্ষাপট যেন বহুতে মন্তব্য দিলেও, এইটো এটা ৰাজনীতি বুলি বহুতে আমাৰ দৰ্শকসকলে মন্তব্য যদিও দিছে, তথাপিতো এটা কথা ক'ব লাগিব, গুৰু শিষ্যৰ যি পবিত্ৰ সম্পৰ্ক আচলতে সেয়া কেতিয়াও কোনো ওলাই কৰিব নোৱাৰে। প্ৰিয় দৰ্শকসকল, আপোনালোকে চাই থাকক, কমেণ্ট দিয়ক আৰু আপোনালোকৰ কমেণ্টৰ প্ৰতি সন্মান জনাই আমি এটা কথা ক'ম যে গুৰু শিষ্যৰ যিটো সম্পৰ্ক তাত আচলতে ৰাজনীতি থাকিব নালাগে বা নাথাকে। গুৰু সদায় গুৰুৱেই, শিষ্য সদায় গুৰুৰ যি অৱদান সেয়া কেতিয়াও পাহৰিব নোৱাৰে। মই পোনপটীয়াকৈ দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ, এয়া কথা পাতিম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ লগত কথা পাতিবলৈ যত্ন কৰিম। কিন্তু তাৰ পূৰ্বে মই পুনৰ কৈছোঁ যে এখন শৰাই, ফুলাম গামোচা, চেলেং ইত্যাদি মান বস্ত্ৰ আৰু সেই দৌল শৰাইখন দি শিক্ষকজনক তেখেতৰ শিক্ষকজনক সন্মান জনালে আজিৰ দিনটোত, শিক্ষক দিৱসৰ দিনটোত। আৰু আহি উপস্থিত হৈছেহি পুৱাই, আচলতে অতি আদৰণীয় বিষয় নৱপ্ৰজন্মই যে শিক্ষাগুৰুসকলক যথাস্থানত ৰাখি সন্মান প্ৰদৰ্শন কৰিব লাগে তাৰে উৎকৃষ্ট নিদৰ্শন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই দেখুৱাইছে। মই আপোনাৰ চলাইছোঁ পোনে পোনে, মোৰ সহযোগী কাষ চাপিবলৈ নজনাম চমুকে। ধৰক ৰাজনীতিৰ ঊৰ্ধত থাকি আজিৰ দিনটোত গুৰু শিষ্যৰ যিটো সম্পৰ্ক পুনৰবাৰ সোঁৱৰা হয়, আপুনি সন্মান জনালে কি ক'ব এই মুহূৰ্তত? নিশ্চিতভাৱে আমি গোটেই অসমতে আজি এটা সিদ্ধান্ত লৈছিলোঁ গুৰু প্ৰণাম বুলি। আৰু তাৰ মূল কথাটোৱে আছিলে যে আমাৰ শিক্ষা জীৱনত যিসকলে প্ৰত্যক্ষভাৱে আমাক শিক্ষাদান কৰিছিলে তেওঁলোকৰ ওচৰত গৈ আশীৰ্বাদ লোৱা। মই এতিয়া বদন বৰা ছাৰৰ ঘৰত বহি আছোঁ। তেখেতে আমি 83 চনৰ পৰা 85 চন মোৰ হাইস্কুলীয়া জীৱন, ময়ো স্কুলত নাম ভৰ্তি কৰিছোঁ, ছাৰেও চাকৰি পাইছে। আমি নতুন ছাৰ বুলি কওঁ, নতুন ছাৰ আহিলে, এই নতুন ছাৰে আমাক তেতিয়া পঢ়াইছিলে। উমেশ শৰ্মা ছাৰৰ ঘৰলৈ গৈছিলোঁ, তেখেত আমাৰ হেড ছাৰ আছিলে। গতিকে আজি হেড ছাৰক আৰু বৰা ছাৰক লগ পাই মোৰ ছাৰে কিছুমান কথা ক'লে এতিয়া, মানে সেই দিনবিলাক যে মনলৈ উভতি আহে ল'ৰালি, সেই দিনবিলাক সঁচাকৈ জীৱনৰ সাংঘাতিক দিন আছিলে। আমি কৰ্মব্যস্ততাৰ কাৰণে কেতিয়াবা ৰোমন্থন কৰিবলৈ অসুবিধা হয়, আজি সেই দিনবিলাকলৈ মনত পৰিছে। আকৌ কথা পাতিম, সাধাৰণতে আমি ভূপেন কুমাৰ বৰা আৰু আমাৰ বৰা ছাৰ শিক্ষক আৰু ছাত্ৰৰ যি সম্পৰ্ক তেতিয়া আচলতে অলপ সুকীয়া। কিছু এতিয়া যদি স্মৰণ কৰা যায় কিছু ধেমেলীয়া বা কিছু হাস্যমধুৰো সেই তেনেকুৱা ধৰণৰ অভিজ্ঞতা থাকে। ছাৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি হ'লগৈ প্ৰাক্তন বিধায়ক ভূপেন কুমাৰ বৰা, আপোনাৰ ওচৰত আপুনি যেতিয়া প্ৰথম ছাত্ৰ হিচাপে পাইছিলে, এই কেনেকৈ পাইছিলে, মানে ভাবিছিলেনে এনেকুৱা এটা স্থানত থাকিবগৈ ভৱিষ্যতলৈ? তেওঁক মই স্কুলত 1983 চনৰ 10 আগষ্টৰ দিনাখন মই জইন কৰিছিলোঁ। মই সেইখন স্কুলতেই পঢ়ি মেট্ৰিক পাছ কৰা ছাত্ৰ, মই 5ম বেষ্টৰ মেট্ৰিক পাছ কৰা ছাত্ৰ আছিলোঁ। তাৰপৰা মই BA পাছ কৰাৰ পাছত 3 বছৰ চাকৰি বিচাৰি ফুৰিছিলোঁ, পোৱা নাছিলোঁ। সেই স্কুলখনতে পঢ়ি অহা স্কুলখনতে আকৌ পোষ্ট ভেকেণ্টৰ এডভাৰটাইজ পোৱাৰ লগে লগে মই ইণ্টাৰভিউ দি ফাৰ্ষ্ট পজিশ্যন পাই মই তাতে এপইণ্টমেণ্ট পালোঁ।
যিদিনাখন আমি জইন কৰি পেলাই প্ৰথম ক্লাছলৈ গৈছোঁ এওঁলোকক মই ক্লাছ এইটত পাইছোঁ তেতিয়া তেতিয়া ভূপেন কুমাৰ বৰা আছিলে নাকি সেইটো ক্লাছত আছিলে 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 কেনেকুৱা আছিলে তেখেত মানে ক্লাছৰ এক্টিভিটিজ কেনেকুৱা সেইদিনাখনেই মই মানে তেওঁক চিনি পাইছোঁ যে এটা সময়ত আমাৰ মানে গৌৰৱৰ অধিকাৰী কৰিব মানে পঢ়া শুনাত চোকা আছিলে নে নেতৃত্ব দিব পৰা গুণটো আছিলে আপোনাৰ দৃষ্টিত কি পৰিছিলে ক্লাছটোৰ ভিতৰত তেওঁ মানে আগ্ৰহ নোৱা আছিল যেনে কি কি দিশ যেনেকৈ ধৰক মানে আমি ল'ৰা ছোৱালীবিলাকক আমি ছাত্ৰ ছাত্ৰীবিলাকক কিবা এটা পঢ়োৱাৰ পাছত বাকী শিক্ষকসকলে কি কৰে মই নাজানো মই স্কুলত জইন কৰাৰ আগতে মই বি টি পাছ কৰিছিলোঁ তেতিয়া মানে বি টিৰ কিছুমান এক্সাৰচাইজ মই মানে তাত প্ৰেক্টিকেলি মানে কৰিবলৈ বিচাৰিছিলোঁ মই যিকণ পঢ়াইছিলোঁ ছাত্ৰ ছাত্ৰীসকলে অকণমান বুজি পালে নাই সেইটো মই লগে লগে টেষ্ট কৰোঁ তেতিয়া তেতিয়া সোধোঁতে কিন্তু এক নম্বৰতে ভূপেনেই থিয় হয় মাজতে সোধোঁ আপোনাক ভূপেন কুমাৰ বৰা ধৰক নাই আপোনাৰ ওচৰত উৎপাত কৰিছিলে নে নাই ক্লাছত ভূপেন কুমাৰ বৰাই ভূপেন কুমাৰ বৰাই উৎপাত নকৰে উৎপাত নকৰে লিডাৰশ্বিপ লৈ উৎপাত কৰাকেইজনক তেওঁ মানে ঠিক পথলৈ আনিবলৈ বিচাৰে এনেকুৱা কিবা অভিজ্ঞতা আছে নেকি যিটো কাৰণে নেকি আপোনাৰ হাতত চেকনিৰ কোপ খাইছিলে ভূপেন কুমাৰ বৰাই তেনেকুৱা কিবা বৰাই চেকনিৰ কোপ খোৱা নাই কিন্তু দুই এজনে খাইছিলে সেই দুই এজনক মানে কেতিয়াবা তেওঁলোকে ফাঁকি দিয়ে আমি ভূপেন বৰ সত্যবাদী ছাত্ৰ আছিলে আমাৰ অতি বিশ্বাসী কেতিয়াবা উপায় নাই তেওঁক সুধিবলৈ আমি বেয়া পাওঁ জানোচা তেওঁ সমস্যাত পৰে কিন্তু কেতিয়াবা এনেকুৱা ওলায় আমি তেওঁক আৰু আছুতীয়াকৈ মাতি নি সুধিবলৈ বাধ্য হওঁ তেতিয়া কিন্তু তেওঁ এটা গুণ আছিলে কিন্তু তেওঁ ছিক্ৰেটলি কয় কিন্তু ছাত্ৰ ছাত্ৰীসকলে যদি তেওঁ আচল সঁচা কথাটো কৈছে ক'লে মানে মনতে অকণমান দুখ পায় বাৰু যাই কি নহওক আপুনি সৰুতে ভূপেন কুমাৰ বৰাৰ গাত নেতৃত্ব দিব পৰা গুণটো দেখা পাইছিলে মই একচুৱেলি আপুনি চমুকৈ ক'ব আজিৰ দিনটোত কি অনুভৱ আপোনাৰ ধৰক বহু আপুনি বহু শিষ্য পালে হাজাৰ হাজাৰ শিষ্য হয়তো পাইছে বহু আপোনাৰ শিষ্যই হয়তো এতিয়া বহুত ভাল ভাল স্থানত থাকি চাকৰি কৰি আছে সমাজ সেৱা কৰি আছে বা বিভিন্ন ক্ষেত্ৰত কাম কৰি আছে তাৰে এজন ভূপেন কুমাৰ বৰা আহি আপোনালোকৰ ঘৰত উপস্থিত হ'ল কি অনুভৱ চমুকৈ কওক মই অতিশয় গৌৰৱ অনুভৱ কৰিছোঁ যিহেতু মোৰ তেওঁ একেবাৰে পাহৰিব নোৱাৰা এজন মানে কৃতিছাত্ৰ তেওঁ যেতিয়া আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি নিৰ্বাচন হ'ল মই লগে লগে তেওঁলৈ মেছেজ দিছিলোঁ তেওঁ মেছেজ ৰিচিভ কৰি মোলৈ ৰিপ্লাই কৰিছে কিন্তু আপোনাৰ ভাল লাগিছে খুব ভাল লাগিছিল নিতান্ত এইবাৰ মই পুনৰ ভূপেন কুমাৰ বৰাৰ ওচৰলৈ যাম সাধাৰণতে আপোনাৰ যিটো লুকছ মানে মই ক'ব বিচাৰোঁ যে ছাত্ৰ অৱস্থাটো যদি আপোনাৰ এইটো লুকছ আছিলে নিতান্তই বহুততকৈ আপুনি ব্যতিক্ৰম আছিলে এই মুহূৰ্তত ছাৰৰ পৰা গম পালোঁ আপুনি কোনোদিন মানে চাকনিৰ কোপ নাখালে সেই অভিজ্ঞতাটোৰ পৰা আপুনি বঞ্চিত কিন্তু ছাৰৰে মোৰ এটা কাহিনী আছে ছাৰে পাহৰিছেনে নাজানো তেতিয়া আমি ছাৰেও চাইকেল লৈ স্কুল যায় ময়ো চাইকেল লৈ স্কুল যাওঁ ছাৰৰ চাইকেলখন আছিলে এভন এই মোৰ চাইকেলখন আছিলে হাম্বাৰ চাইকেলৰ কোৱালিটিটো কি তেতিয়া 2600 টকা লয় হাম্বাৰখন আৰু এভনখনৰ দাম তেতিয়া 1800 টকা আছিলে হয়নে ছাৰ এই মোৰখন অলপ হাম্বাৰখনৰ মানে এই ফ্ৰকটো ডাবল ফ্ৰক ছাৰে মোক ক'লে আজি তুমি মোৰ চাইকেলখন লৈ যোৱা মই তোমাৰ চাইকেলখন লৈ যাওঁ মোৰ এইটো মানে বিৰাট বাহাদুৰী লাগিলে আৰু যে মোৰ চাইকেল মানে ছাৰে ঘৰলৈ লৈ যাব আৰু ছাৰখন মই তেতিয়া মানে ষ্টুডেণ্টৰ মাজত এটা ওলাইছিলে যে বদন বৰা ছাৰ মানে ভূপেনৰ লগত অলপ ফ্ৰেণ্ডশ্বিপ টাইপ মানে এনেকুৱা এই ছাৰে হাম্বাৰখন ভাল পাইছোঁ এদিন চলাব মই এভনখন চলাইছোঁ কিন্তু কলেজত সেইটো স্কুলত বিৰাট চৰ্চিত বিষয় আছিলে যে মানে ভূপেনৰ চাইকেল লৈ বদন বৰা ছাৰে লৈ গ'ল আৰু স্কুলত মোৰে হাম্বাৰ চাইকেল আছিলে আজিকালি আছে নাই মই নাজানো গতিকে সেইবিলাক এটা আজি মই বহি থাকি পেলাই এই ছাৰৰ ঘৰলৈ সোমাই আহোঁতে এই কথাটো মানে মনত পৰিছে এটা কথা সোধোঁ অপ্ৰিয় সত্য এই মানে ৰাজনৈতিক ক্ষেত্ৰখনত বহু ৰাজনৈতিক নেতাই শিক্ষকসকলক তুচ্ছ তাচিল্য কৰা পৰিলক্ষিত হয় শাসনত থকাৰ পিছত শিক্ষকসকলক যি স্থানত থাকিব লাগে সেই স্থান বহু নেতাই পাহৰি যায় সেইটো আচলতে তেওঁলোকো একোজন একোজন কাৰোবাৰ ছাত্ৰ সেইটো আচলতে হ'ব লাগে জানো আজিৰ দিনটোত এইটো আচলতে সুধিব নালাগে যদি মই সুধিবলৈ বাধ্য চাওক অসমত গুৰু শিষ্যৰ যি পৰম্পৰা সেয়া হৈছিলে মহাপুৰুষ শংকৰদেৱ আৰু মহাপুৰুষ মাধৱদেৱৰ মাজত মাধৱদেৱে শংকৰদেৱক গুৰু মানি পেলাই লিখিছিলে জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাক এৰি নাহিকেও পাম তা হেৰি চৰণত ৰেণুশত কুটি বাৰ এক কৰোহু প্ৰণাম আৰু আমাৰ পুৰাণত লিখা আছে যে গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু দেৱ মহেশ্বৰ এই কথাটো আমি যিমানেই ক্ষমতাশালী নহওঁ আমি উত্তৰণত আমাৰ জীৱনত আমি যিমান উত্তৰণ নঘটক আমি কোনো গুৰুবিহীন হ'ব নোৱাৰোঁ গতিকে মই শাসনত থকাসকলক এটাই আহ্বান জনাম
যে আপোনালোকো এদিন ছাত্ৰ আছিলে, আপোনালোককো গুৰুৱে যথেষ্ট মৰম কৰিছিলে। গতিকে আমি যেনেকৈ ছাত্ৰ অৱস্থাৰ পৰা এটা পৰ্যায় পাইছোঁ, সেইকাৰণে গুৰু সদায় গুৰু। আমাৰ APJ আবুল কালামে কৈছিলে যে গুড ষ্টুডেণ্ট কেন লাৰ্ণ মেনিথিং ফ্ৰম এ বেড টিচাৰ, বাট এ বেড ষ্টুডেণ্ট কেন নট লাৰ্ণ এনিথিং ফ্ৰম এ গুড টিচাৰ। যদি কোনোবা ছাত্ৰ ছাত্ৰী বেয়া হৈছে তাৰ কাৰণে গুৰু গাত দুখ নাই, ভাল ছাত্ৰ ছাত্ৰীয়ে বেয়া শিক্ষকৰ পৰাও বহুত কথা শিকিব পাৰে। সেইকাৰণে মই আশা কৰিম যে চৰকাৰে অহংকাৰ ত্যাগ কৰি নিজে এজন যে ছাত্ৰ আছিলে এই কথাটো ৰোমন্থন কৰি গুৰুসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি সব সমস্যা সমাধান কৰিব নোৱাৰিব পাৰে, কিন্তু আলোচনা কৰাত মানে আলোচনাৰ প্ৰক্ৰিয়াটো খোলা ৰাখিব লাগে আৰু আলোচনাৰ মাজেদি যি পাৰে সমাধান কৰিবলৈ চেষ্টা কৰিব লাগে। প্ৰিয় দৰ্শকসকল, মই দেখুৱাবলৈ যত্ন কৰিলোঁ বা পোনপটীয়াকৈ আমাৰ দৰ্শকসকলক প্ৰদেশ সংসদৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু তেখেতৰ শিক্ষক বদন বৰাৰ যি কথোপকথন সেয়া তেওঁলোকৰ পোনপটীয়াকৈ আমি জনাবলৈ যত্ন কৰিলোঁ। আপোনালোকক কমেণ্টযোগে জনাওক যে কোনেও পাহৰিব নোৱাৰে আচলতে আজিৰ দিনটোতেই নহয় ওলাই কৰিব নোৱাৰা এটা বিষয় হ'ল গুৰু শিষ্যৰ সম্পৰ্ক। গুৰুৰ প্ৰতি যি সন্মান সেয়া যিমান দিনলৈকে থাকিব, শিক্ষাৰ বা জ্ঞানৰ মূল্য সিমান দিনলৈকে থাকিব বা সুপ্ৰয়োগ হ'ব বুলি সকলোৱে আশা কৰে। আৰু সকলোকে পুনৰবাৰ আজি শিক্ষক দিৱসৰ দিনটোত সকলোকে শিক্ষকসকলক আমি স্বাগতম জনাইছোঁ, প্ৰণাম জনাইছোঁ আৰু লগতে News18 অসম নৰ্থ ইষ্টৰ ডিজিটেলৰ বিশেষ লাইভ চাই থকাৰ কাৰণে সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। ধন্যবাদ।